Hello guys, welcome back to my YouTube channel. So guys, ita moi bortoman asto apun dekapse National Highway aru moi etia ki koy Amsoy aru apane Hillsong majote asu. Bikheke ya dukha karon to hoise aji mane ki Hillsong rojar mela ase. To Hillsong gaon apun akon kole paijam. To mela to dolo apunako dukha mas chesta korim aru rojar itu niyom to itar din bortoman ase nai gom nakok karon eta time bortoman 4:30 man hobol sage. Dunia gebe raja golang itu raja ne kejong thayol itu buk kejong ma dipen bra indari indari na bu nikna mano sorau haru ang bo gumdur siang haru konek rene raja ang dong jagi de libung pengen ikun ang ikhu pas na siang bimna neom niti ro kan na bu nita arang pang puni laung haru na bu kumundi na ngai do like jar hel de ichor. To guys ite amo yate এটা মুখিয়াল মানুহ খুজিলো ইতা হিহতে যে থিয়া হয় যে গান ঢোল বজাই যে গৈ আছে তো তেখেত সকল গে ইতা বৰ নাম ঘৰলৈ যাব নাম ঘৰৰ পৰা যায় গৈ মানে তাৰ থকা গুহাইখন গুহাইটো লৈ আহিব লৈ আহি ৰজা অসত্থ বৰ অসত্থ থাকিন তাত আকৌ হেৱা সেৱা কৰি কিনে আকৌ তাত লৈ যাব তাত লৈ যায় কেনে আকৌ তাতো কিবা কিবি নীতি নিয়ম আছে ইতা ধুনীয়া গাঁৱৰ মানুহ সবে ঢোল পেপা নাগাৰা বজাই মানে গুহাইটো আদৰি আনিবলৈ ইতা মানুহ সকলো গৈ আছে So guys, finally itu loya hilahi, to rozar kakhor loya isi dunia ke dangi ke, to sa guys ya ya hoy guha guha jumtu rakhi sini ngatur ke, itu rozar sor rakhi bo, tato akpat sakpat dikine puja satu ke dunia ke tak rakhi sini. To chorau eda abu kram tam madi rani sena inda sena pukus siang tebo saning libung ke ma re jepe mandi lang lida ada anggu pego siang da rani ne saja rau sena na rani se kaita na pego da pu rada ne kanda lang na hamdo da pu rada pukul bo so kalau kram tang mandi pego mada jadi ma adurin lang do tasun raja go pego malo pesaning go pego mada ri lang do da
তো গাইজ ফাইনালি এতিয়া গুহা এখন আকৌ এবাৰ তার নাম ঘৰৰ চাইডত লৈ যাব কোনে হৈ গ'ল। তো সবে মানে সেৱা কৰিছে আৰু পুৰা গান গীত গাই গৈছে আৰু পিনে ৰজাও মানে পুৰা সেৱা কৰি আছে আৰু গাইজ আপোনালোকে দেখা পাইছে না। তো চৰপাহে লওঁ এটা মিল লাগিব তাৰপিছত চতুৰ্থ খণ্ডম এটা বুজিং পাইছিল নাই দিয় বুজিং দিছে ন তৰা খাই দিয় এটা ফুল আনিলোঁ এটা লগ ৰাজা বসিদ আং বসি আৰু এহেৰে প্ৰাণী আবু মহৰ অসমানক যিমান কমন্ত্ৰী শিকাইছে আৰু নাম্ব মানে প্ৰায় নে ৰাজা নেখাৰা আমাৰ তো গাইছ আপোনাক দেখা পাইছে তেতিয়াতে মই কৈছিলোঁ ৰজা গোহাইছিলোঁ ওলাই আনিছিলে নামঘৰটো বৰ নামঘৰৰ পৰা আৰু সেইখিনি লৈ গৈছে লগতে এতিয়া ৰজাও আনি আছে তো এতিয়া আপোনালোকে কিছুমান নীতি নিয়ম আছে তো সেইবিলাক কৈছোঁ তো ভিডিঅ'টোৰ পৰা আহিব লাগিল তো ময়ো ভালকৈ গম নাপাওঁ তো গাঁৱৰে মুখীয়ালসকলক চিনাকৈ সুধিম তেখেতলোকে মই ইণ্টাৰভিউত চিনাকৈ ওলাই দিব গতিকে লাগিলে আপোনালোকে শেষলৈকে শুনিব চাই তো গাইছ ৰাস্তা পিনেতে ওলাই আহিছোঁ আৰু বিশেষকৈ ডেকা চাং বা বৰ নামঘৰ এইটো আছিলে আৰু ইয়াত এতিয়া লৈ আহিছে গুহাইটো আৰু ৰজা আহি আছে তো আপোনালোকে দেখা পাব তো চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণলি তো গাইছ এতিয়া আমি ইয়াত আহি আছে তো এইপিনে দেখা পাইছে আৰু এইপিনে পুৰা গুহাইটোৰ লগত আহিছে ৰজাও লগত আহি আছে তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব লেখা আছে দেখা পাইছে নে গভৰ্ণমেণ্ট অফ আছাম নটিচ বুলি মানে বহুত পুৰণা পুৰণা মানে যুগৰ যুগৰ পৰা এটা মানে নীতি নিয়ম চলি আছে ইয়াৰে ধুনীয়াকৈ আহি পালেহি তো গোহাইটো লৈ আহিলে লগতে ৰজাও আহি আছে সকলোৱে ধুনীয়াকৈ ফুল পেপা ধান গাই ফুটি কৰি ধুনীয়াকৈ আহি আছে আৰু সেইদিনাখন আচলতে ধুনীয়াকৈ নমস্কাৰ হাত কৰি ধুনীয়াকৈ গৈ আছে আৰু চাগে ৰজাটো তাতে বুলিব চাগে তো ৰজাৰ বহাৰ জাগা থাকে তো আৰু বাকী ইয়াতে চাগে অলপ ৰজা যেনেকুৱা মন্ত্ৰীসকল সেইবিলাকে চাগে বহে চাগে লং স্কুলবিলাকৰ ৰজাৰ বহাৰ নামো আছে মাজতে বহি আছেগৈ মই ভালকৈ নাজানো দেই গাইজ মই কৈছোঁহে এনেকৈ আমি আহিলে ধৰি গৈছোঁ তো চৰ পাহে ৰ খাই ৰেঙেখনত সেই মুংকা চুবেন বৰদলৈ শিলচাং ক্ৰাইনে আৰু খাই গছাই মানে চং ইদিনা আং বহিবে ক্ৰাইনে সিয়ে আং বহিবে নে নীতি নিয়ম গৈছে আং আৰু আই বিবাৰ চাবচাই মানে চোৱা খালো দেখাই ইচিনিফ্ৰা সেইফালে মিনে গ্ৰহণ লাগো নুগাং ইচিনিফ্ৰা মিনে গ্ৰহণ মানে পু ৰাজনীফ্ৰা লাগো নুগাং সেই নিয়ম নীতি মানে পাতি মাছাই মানে সংস্কাৰ মোৰ মানে কাম আৰু তো চেঙা চিয়ানডালো নবৰে চেনেল গ নবৰে পৰিয়ালে মুচি আঙে খা গোটেই চেৱা মৰম গছখন তোমাচিনে পাণ্ডা বসা গোটেই চেৱা মৰম গছটো আং তংঘ সুবেন বৰদলৈ খালা তেওঁৰাজৰ ৰাজচৰা পৰিচালনা কৰণৰ সমিতিৰ সম্পাদক এটা মাতন্দ তাও চেঙে খালা ৰজানে পচাই অনা এবে নেম এখিনিৰপৰা অলপ এবে নেম গৈ চলে পিছত এটা মাতন্দ এবে চেঙে চাৰি বাই পঞ্চ দিবলৈ এবাৰ চাৰি বাই পঞ্চ দিবলৈ চেঙে যাক পচাই ঠাইত এবাৰ পচাই গ চেঙে ৰাজা এইটো চেৱাৰী মাতি আৰু বু ৰাজচৰা পাচৰা নালাঙিত আৰু বু বে চেৱাৰীত মানিত ই মাতি আৰু এটা এবে মুকলি একদম কানাং টাকানা লাল মাটি এবে মেলা গণ্ড এটা দূল চকল প্ৰশাসনা মুচিল চেঙাৰি মেব বে কচাই গে যাদুৱা কচাই থাইদ আৰু চাৰিবে পঞ্চায়ত দিব লাগিব কচাই থাইদ বিগান ল খাৰা ৰাজা সেইবে নেম নদী গুজি মাতি লাজ মান সেইকাৰণে এটা চেঙন মিনিঙ নানা পাব তেতিয়া চে আৰু চপত চপত মপত অত মাতিছে তেতিয়া চে আৰু মিনিঙ নাই লৈ গৈ মিলি যায় ককাদেউটোৰ লগত কথা পাতি কেনে খুবেই ভাল লাগিলে আৰু কথা পাতি হোৱাৰ পিছত এতিয়া আৰু অলপমান খিলচাঙৰ ৰজাৰ মেলাত অলপ চাইছোঁ তো চাৰিওপিনে দোকান বজাৰ গোটেই আছে তো সেই অলপমান ঘূৰি চালোঁ আৰু তাৰপিছত যাবলৈ হৈ গ'ল মোৰ তাৰপিছত মেলাটো চাই কিনে মই ঘৰ যামগৈ তো আপোনালোকে পূৰা ইনচেক উঠি আহিব দেই গাইজ তেতিয়া দাদাই যে কথাটো কৈ আছিলে হয়তো আপোনালোকে বুজি পোৱা নাই চাগে আমাৰ তিৱাৰ ভাষাতে কৈ আছিলে মানে এইটো হ'ল কি
এটা গুহাই তো মানে গৰ ঘৰৰ পৰা মানে গৰ নামৰ পৰা উলাই নিকে ৰজা আছৰ যে ৰজা তাত সেৱা আছৰ লৈ কৰি কিনে আকৌ তাত আকৌ তাত চাকল লৈছে তাত আকৌ সেৱা আছৰ কৰিছে আৰু তাত নীতি নিয়ম কিছুমান আছে তাত নীতি নিয়ম কৰি কিনে মানে যাতে গাঁওখন মানে ভালে ভালে থাকে সব দিশৰ পৰা ভালকৈ মানে ভগৱানে মানে চোৱা চিতা নাই বুলি কিনে নীতি নিয়ম কৰি হ'লে মানে আকৌ তাতে জেগাতে মানে একবছৰকৈ ধুনীয়াকৈ থৈ দিয়ে আৰু আকৌ নেক্সট বছৰ অহা বছৰ মানে আকৌ এনেকুৱাই ওলাই তো গাইজ সেয়ে আছিলে আৰু এতিয়া ঘৰ যাব লাগিছোঁ আৰু এতিয়া বাইকত পাৰ্কিং কি কৰিলে চাওক না গাইজ মোৰ বাইকটো কেনেকৈ ওলাম মই কোনদিৰ পৰা ওলাম তো গাইজ ফাইনেলি এতিয়া মই ঘৰ আহি পালোঁ হি প্ৰসন্ন হৈ গ'ল তো যদি ভিডিঅ'টো চাই ভাল পাইছে প্লিজ লাইক আৰু ছাবস্ক্ৰাইব কৰিব বাই বাই